দেখিছে না দেখিছে না, কিমান ধুনীয়া ধুনীয়া টোপ। এয়া মই এতিয়া মই ইয়াত ভৰাইছো, আজি বিহু আগতে খাই লৈছো আমি। ঐ পুকু ধৰি ধৰি নমস্কাৰ বন্ধুসকল, মই পদ্ম গগৈ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। কুৰকুট মানে কি? আমলৰি। আমি আমলৰি বুলি কওঁ, এই কিছুমানে কুৰকুট বুলি কয়, তাকে আপোনালোকক পাৰি দেখুৱাইছোঁ আজি। আপোনালোকে ব্লগটো কেনেদৰে পাৰিছোঁ চাব, এয়া পূৰা আমি পাৰিলোঁ, বৰ কষ্টত পাৰিছোঁ। আপোনালোকক পৰা দেখুৱাই দিছোঁ অলপ, আপোনালোকে চাই যাব ভিডিঅ'টো, আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি মই। এয়া আমলৈ বচা হৈ আছে, আমলৈ কামুৰিছে পূৰা। এয়া এজন দাদা হয়, আমলৈ বৰ ধুনীয়াকৈ বাছে দাদাই। এয়া বাল্টিং এটা লৈ টোপখিনি ভৰাই দিয়া হ'ল, ৰছী এডালে এয়া চফা কৰা হৈছে। এই ৰছীডালত জোকাৰি জোকাৰি ঘূৰাই থাকিলে মানে আমলৈ টোপখিনি তলত হৈ পৰে, আৰু তেতিয়া মানে আমলৈ এজনীও নাথাকে। এনেদৰে চফা কৰিব আপোনালোকেও। আপোনালোকে জানে চ'ত মাহত এই আমলৈ টোপ খোৱাটো পূৰা দৰকাৰী। আমলৈ টোপ খালে বসন্ত নোলায়। এশ এবিধ খোৱা শাক খোৱা মানে আমলৈ খোৱা একেই কথা। আপোনালোকে সেইকাৰণে আমলৈ টোপটো খাব। এয়া বাতৰিটো দিছিল আমলৈ খোৱা মানে এশ এবিধ খোৱা, আপোনালোকে নিশ্চয় জানে। এনেদৰে সুন্দৰকৈ চফা হৈ যাব, এনেদৰে ঘূৰাই থাকিব আপোনালোকে ফটাকানি এখন লৈ পিনে। ইয়াত এটাও মানে আমলৈ নাথাকেগৈ। আপোনালোকে চাই যাব ভিডিঅ'টো, মই কিমান ধুনীয়াকৈ দাদাই চফা কৰিছে আপোনালোকে চাওক। এনেদৰে আপোনালোকে চফা কৰে নাই জনাবচোন কমেণ্টত। যদি আজিৰ পৰা নেজানে এনেদৰে চফা কৰিব, ৰছী এডাল লৈ ল'ব, ফটাকানি ৰছী ল'লেও হ'ব। এয়া চাওক, এয়া সুন্দৰ হৈ গ'ল চফা এই টোপখিনি। এয়া কিমান সুন্দৰকৈ হৈ গ'ল চফা। আমলৈ নাই ইয়াত এজনী চক, এয়া আমলৈ নাই এজনী ইয়াত আছে, মানে অলপ কম আছে, কম এতিয়া মানে আকৌ বাছি দিলে হৈ যাব সুন্দৰকৈ। এয়া আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে এই বহাগৰ চ'ত মাহতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিছোঁ। শেষত পুনৰ এদিন নতুন ভিডিঅ' লৈ আহক, কালিলৈ আকৌ লগ পাম। নিশ্চয় আপোনালোকে এনেদৰে বাছি খাব দেখিছে। আমলৈ আছে, পেলাই দিলেও হৈ যাব।